হাই এই চিপি চিপি ও ও সুমাও খাইছে। হেল্ল' নমস্কাৰ নমস্কাৰ, মই সুমন জ্যোতি ডেকা, ৱেলকাম বেক টু মাই চেনেল এট জে ডি ব্লগ্স। আপোনালোকে কেনে আছে? সকলোৰে ভাল, মোৰো ভাল। আজি আপোনালোক মই দেখুৱাবলৈ আহিছোঁ এটা ফাৰ্ম, মোৰ পিছফালে যি দেখিছে এয়া গেটখন। তো এয়া ইয়াত ফাৰ্ম এখন খোলা হৈছে গোৱালপাৰাৰ বাপুজী নগৰত। ইফালে এইখন টেকনিকেল ফিল্ড, যিবোৰ গোৱালপাৰাত মানে তেওঁলোকে গম পাব, আৰু যদি কোনোবাই গোৱালপাৰাৰ বাহিৰৰ পৰা আহি পেলাই ইয়াত চাব খোজে বা কিনিব খোজে তেতিয়াহ'লে এড্ৰেছটো মই দি দিম ডেছক্ৰিপশ্যনত, আপোনালোকে চেক কৰি ল'ব। কিন্তু এই ফাৰ্মখন ইয়াত গোটেইখিনি বস্তু আছে, মাছ আছে, কুকুৰ আছে, চৰাই আছে বহুত ধৰণৰ, তাৰপিছত ছাগলী আছে, তো গোটেইখিনি ঢেৰ আছে, একুৰিয়ামছ আছে, তো বহুতখিনি বস্তু আছে। মই সেয়ে আপোনালোকক আজি অকণমান দেখুৱাম, কাৰণ আমাৰ গোৱালপাৰাত প্ৰথমবাৰৰ কাৰণে ইমান ডাঙৰকৈ ফাৰ্ম এখন খোলা হৈছে য'ত গোটেইখিনি বস্তু পাব। পেট চব ধুনীয়াকৈ যদি ল'ব খোজে ইয়াৰ পৰা ধুনীয়াকৈ লৈ যাব পাৰিব। তো সেয়াই মই অকণমান আহিছোঁ আপোনালোকক দেখুৱাম বুলি। তো ব'লক আপোনালোকক দেখুৱাওঁ কি কি আছে, গোটেই ডিটেইলছখিনি মই আপোনালোকক দি দিম ভালকৈ। তো ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। দেখুৱাই লৈছোঁ এই গেটৰ বাহিৰত আছে জাৰ্মান চাফাৰ এটা আছে। তো হে ব্ৰো, তো ইয়াৰ কিনিবৰ কাৰণে আপোনালোকে চেলৰ কাৰণে আছে ইয়াত পেটছ কিছুমান, তো সেইবোৰ পাব। কিন্তু ইয়াক বৰ্তমান ডাঙৰে হৈ গ'লি, ফলা হৈ গৈছে ইয়াক। তো ফাৰ্ষ্ট ইফালে এণ্ড যোনটো এড্ৰেছটো ইয়াত দিয়াই আছে এইখন হেৰিখন, তো এখন মই পোষ্ট কৰি চাই ল'ব, আৰু কণ্টেক্ট নম্বৰো আছে, মই ডেছক্ৰিপশ্যনটো দি দিম, তাতে এবাৰ পোষ্ট কৰি চাই ল'ব। এণ্ড তাৰপিছত এতিয়া ভিতৰত যাওঁ আৰু দেখুৱাওঁ কি কি আছে গোটেইখিনি বস্তু। এতিয়া ফাৰ্মৰ ভিতৰলৈ যাওঁ আৰু দেখুৱাওঁ। প্ৰথমে সোমাই আহিয়ে এফালে চৰাই আছে, তো এই চৰাইটো হ'ল জাভা বাৰ্ড। তো এইকেইটা হ'ল জাভা বাৰ্ড, একদম ঘনচিৰিকা লিখা দেখা গৈছে এইকেইটা। তাৰপিছত ইফালে ইয়াত আছে ককটেইল বাৰ্ড, তো এয়া ভাটৌটোৰ লেখীয়াই আৰু, নাই সি চোৱা নাই। তো এইকেইটা এয়া হ'ল ককটেইল বাৰ্ড, এইকেইটা খাবলৈ দি থৈছে। তো এইকেইটা হ'ল ককটেইল বাৰ্ড, বহুত মৰম লগা। তো ইফালে একুৰিয়াম এটা আছে এইটো ছাইডে, এণ্ড ইফালেও এটা একুৰিয়াম আছে। নেক্সট এইকেইটাৰ ইফালে লিখি থোৱা নাই, বাট দেখিবলৈ ভাটৌ লেখীয়া লাগিছে, অলপ সৰু প্ৰজাতিৰ ভাটৌ যেন লাগিছে। তাৰপিছত অ'কে, ইয়াত হয় এইটো পেৰতে হয় এইকেইটা, ইয়াত লিখা আছে কি পেৰণ, এইকেইটা অষ্ট্ৰেলিয়ান পেৰট হয়। তো এই সেইটো ইফালৰটো আৰু এইটো, এইকেইটা অষ্ট্ৰেলিয়ান পেৰট হয়। তো ইমান ধুনীয়া, ৰং বিৰংগী, মৰম লগা খুব। এইফালে আছে প্ৰিন্স বাৰ্ড, এইকেইটা হ'ল প্ৰিন্স বাৰ্ড। আৰু ইয়াত এইকেইটা ওপৰত সোমাই আছেগে, এইকেইটা হৈছে অ'কে, এইকেইটা লাভ বাৰ্ড। তো এয়াই হৈছে লাভ বাৰ্ড, এইকেইটা এইকেইটা ওপৰত উঠি আছে পুৰা। তো এইফালে এইকেইটা হৈ গ'ল। এতিয়া নেক্সট ইয়াত কি কি কুকুৰ পাব ইয়াত গোটেইখিনি দিয়া আছে। এতিয়া বৰ্তমান ইণ্ডিয়ান স্পিচ আছে, লেবৰেটৰ পাই যাব, তাৰপিছত স্পিচ পাই যাব, পাক পাই যাব, চিন পাই যাব, গোটেইখিনি আছে ইয়াত। এইকেইটা যিমান যি আছে সেইকেইটা আছে। এতিয়া কি কি বৰ্তমান কি কি আছে সেইকেইটা আপোনাক সুধি পেলাই জনাম। তো এইটো ছাইডে ইয়াত এইটো আহি গ'ল মোৰ ওচৰত, হেল্ল' ব্ৰ, অ' দুটা আছো, জঁপিয়াই আছে সেইকেইটা, যিয়ে নহওক। তাৰপিছত এতিয়া এইফালে যাওঁ, এইফালে গৈ পেলাই চাওঁ। তো ইয়াত মাছ হেৰি কৰা আছে গোটেইখিনি, মাছবোৰ ইয়াত মাছ পোহা হৈছে। তো ইয়াত কাৱৈ মাছ আছে, কৈ মাছ, কৈ ফিছ, এণ্ড ইফালে এইটো কি পাবদা ফিছ, ইয়াত পাবদা আছে। তাৰপিছত ইফালে আছে গলচা ফিছ, ইফালে গলচা মাছ। তো ইফালে গোটেইখিনি বৈজ্ঞানিক পদ্ধতিত তেওঁলোকে বহুত ধুনীয়াকৈ হেৰি কৰিছে। তো ইফালে আছে একুৰিয়াম, বহুত ধুনীয়া লাগিছে দেখিবলৈ। এয়া আমাৰ মেহতাব ডাঙৰীয়া, ইও ব্লক কৰি আছে এতিয়া, এয়া একুৰিয়াম। ৱাও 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 ৱাও, বহুত ধুনীয়া লাগিছে। ইয়াত টোটেল এতিয়ালৈকে মই চাৰিটা মাছ দেখা পাই আছোঁ এইকেইটা চুকত, আপোনালোকে দেখিছে চাগে,
চাৰিটা সোমাই আছে পুৰা, এইফালে এইকেইটা, এটা একদম এইখন গ্লাছৰ ওচৰত আহি মোৰ মুখৰ ওচৰত আহি ৰখি আছে। হেল্ল' ব্ৰ, হেল্ল' ব্ৰ, হেল্ল'। তো ই এইকেইটা হেৰি কৰি আছে। ঔ, এইটো ইমান ডাঙৰ মাছ! হেল্ল' ব্ৰ, হেই, হেল্ল' ব্ৰ। তো ঔ, এইফালে ই একদম ডাঙৰ, সেইটো চাগে বাপেক, এইটো পুতেক। সেইকেইটা এলিগেটৰ ফিছ। তো এইফালৰ পৰা মাছ চাছখিনি চাই আহি এইফালে চিধা ভিতৰত গ'লে ইয়াত এয়া কুকুৰা পোৱালি এইফালে আছে, এইবোৰ চব ইয়াত কুকুৰা পোৱালি। এণ্ড এইকেইটা, এইকেইটা কি হয়, অ' এইকেইটা কি চৰাই, কি? আচ্ছা, ইয়াত লিখি থোৱা নাই, তো লিখি থোৱা নাই কাৰণে গম পোৱা নাই। ইয়াত বান্দৰ আছে। হেল্ল' ব্ৰ, হাই, ই মোক চাই আছে। হেল্ল', হেল্ল'। তাৰপিছত এইকেইটা হ'ল গুইনিয়া ফল বাৰ্ড। অ'কে, তো মে বি এইটো আৰু তাত থকাকেইটা একে, ছেইম, নট চিয়'ৰ বাট মে বি ছেইম। আৰু ইফালে আছে টাৰ্কি বাৰ্ড। তো ইয়াত টাৰ্কিত থকা এইটোক চাওক, পুৰা ফুলাই চুলাই বহি আছে কিবা। এইটো চাইডে বাহিৰত গৈ পেলাই এয়া এয়া আমাৰ ব্ৰইলাৰ, ব্ৰইলাৰ হয় চাগে, হয় নেকি? আচ্ছা, হয় নেকি? আচ্ছা, এইকেইটা ব্ৰইলাৰ বুলি ভাবিছিলোঁ, বাট ব্ৰইলাৰ নহয়, এইকেইটা চিল্কি হে নহয়। এয়া ক'ৰ ক'ৰ বা এইকেইটা? আচ্ছা, দেখাততো একদম ব্ৰইলাৰ যেন লাগিছে, মই আমি আমি একচুৱেলি ব্ৰইলাৰ বুলি ভাবিছিলোঁ, বাট নহয়, এইকেইটা চিল্কি হেন হয়। তো এইফালে এইকেইটা চিল্কি হেন, আৰু এইফালে এইকেইটা কি লিখিছে, কাডকনাথ। অ'কে, এইকেইটা কাডকনাথ, এইকেইটা কেনে। আৰু এইফালে চীনাহাঁহ আছে, চীনাহাঁহত আপোনালোকে জানেই, চীনাহাঁহ, এইকেইটা চীনাহাঁহ, এইফালে চীনাহাঁহ আছে। আৰু এইটো চাইডেও আছে, ইফালে ইফালে আছে এইকেইটা হাঁহ আছে। এইকেইটা হ'ল কি, খাকি কেম্বেল ডাক। অ'কে, তো এইকেইটা এইকেইটাও বাহিৰৰে হ'ব। ইফালে হোৱাইট পেকিং ডাক আছে, কিন্তু এতিয়া বৰ্তমান নাই, চাগে আছে এইকেইটা ভিতৰত, এইকেইটা ভিতৰত। তাৰ ভৰি এটা দেখা পাই আছোঁ মই, কিয়? হেল্ল', এটা ভৰি, এটা ভৰি উঠাই থৈছোঁ চাগে, ঐ। অ'কে, ই বহুত বেলেগ ষ্টাইলত আছে, ইফালৰ ভিতৰত আছে। ঐ শ্বিট, এইটো চাওক, ইমু বাৰ্ড, ইমান ডাঙৰ ডাঙৰ, চাওক না কিমান ডাঙৰ, চাওক, বহুত ডাঙৰ হয় এইকেইটা, বাপৰে, দেখিবলৈ অষ্ট্ৰিছৰ লেখিয়া, বহুত ডাঙৰ হয় দুটা, দুটাই আছে, কিন্তু মোৰ প্ৰথম ভয় খাই গৈছেগৈ দেখিবলৈ। এইফালে সোণালী হেন এইকেইটা, এইফালে সোণালী হেন, ভনৰাজা হেন। অ'কে, সবৰে নাম বেলেগ বেলেগ দেখিবলৈ, চ আমিতো চবেই কুকুৰা বুলি ভাবোঁ, কিন্তু কুকুৰাৰ মাজতো ইমান প্ৰজাতি আছে, ইমান আছে, মানে আজিয়ে গম পাই আছোঁ আহি পেলাই। এইকেইটা হ'ল আৰ আই আৰ কুকুৰা। অ'কে, এইকেইটা আৰ আই আৰ কুকুৰা। আৰু এইফালে আছে আছিল হেন, এইকেইটা হ'ল আছিল হেন, এইকেইটা। তো এইফালে কুকুৰা চুকুৰাখিনি গোটেইখিনি চালোঁ, এইফালেতো দেখালোঁ, এইফালে ইমু বাৰ্ডটো আছে। তো এই গোটেইখিনি চোৱাৰ পাছত খুব বহুত ধুনীয়াকৈ ৰাখিছে তেওঁলোকে, কাৰণ তাহাঁতক যেনেকৈ পোহপাল দি ৰাখিছে, তেনেকৈ বস্তুবোৰ মানে মানুহখিনি যাতে আহিলে যাতে চাই ভাল পায়, সেইকাৰণে বহুত ধুনীয়াকৈ তেওঁলোকে পৰিপাটিকৈ গোটেইখিনি বস্তু বনাইছে। ইফালে ফুলৰ এনেকৈ এইবোৰ গছপুলি ৰুইছে, ইফালে এইবোৰ গোটেই গছপুলি ৰোৱা আছে। তো ভাল লাগিছে, মানে এনভাইৰনমেণ্টটো খুব ধুনীয়া আহি পেলাই ইয়াত। তো এতিয়া ইয়াৰ পৰা ভিতৰত যাম, তাত একুৱেৰিয়াম আছে, তো একুৱেৰিয়ামখিনিত যাম, একুৱেৰিয়ামখিনিত দেখুৱাওঁ আপোনালোকক আৰু কি কি মাছ আছে। আৰু মই এতিয়া ভিতৰলৈ যাওঁ, তেওঁলোকক গৈ সোধোঁ গোটেই কথাখিনি, কেনেকৈ কি আছে, কি ৰাখিছে, দাম কিমান, আপোনালোকে আহিব পাৰিব তেতিয়া ল'ব পাৰিব। তো এতিয়া মই গৈ আছিলোঁ আপোনালোকক মাছ দেখুৱাব, কিন্তু আহোঁতে দেখিলোঁ ইয়াত তিনিটা আহি গ'ল, মুঠতে মই এটা দেখা পাইছিলোঁ। এই দুটা বা ক'ত আছিলে মই দেখাই পোৱা নাছিলোঁ, এতিয়া দেখিলোঁ ইহঁতক। হেল্ল', হেল্ল', এটা এটা ইয়াৰ মূৰ চুৰি চলি কিবা অকণি চকণি চাই আছে নি, এই এই হাতত ধৰি টানিছে, এই মংকিজ বিল লাইক এ দোস্তি হাম নেহি থৰেগে, বহুত কিউট লাগিছে তিনিটাকে, ইমান মৰম লাগি আছে সিহঁতক। অ' অ' চুমাও খাইছে,
বহুত মৰম আহিছে, বহুত চুবা খাইছে, ইমান মৰম। ইয়াৰ পৰা ওলাই আহি এইটো চাইডে ইয়াত আছে একুৰিয়াম। তো এইটো একুৰিয়াম হল বুলি ক'ব পাৰিব। ইয়াত গোটেই মাছখিনি থোৱা আছে। এইটো চাইডে এইকেইটা পলি পলি মাছ, এইটো চাইডে আছে এইকেইটা দিয়া আছে। ইয়াত তলত আছে, তলত আছে এইকেইটা, ইয়াত আছে। তো এইফালে এইকেইটা আছে, ইফালে বৰ্তমান এই ইয়াত এইকেইটা নাই, এইকেইটা এতিয়া ব্লেংক হৈ আছে, এতিয়া ৰখা নাই ইয়াত। তো গোটেইখিনি এইখিনি হৈ গ'ল। তো এইটো একুৰিয়াম হল বুলি ক'ব পাৰি। লেভাৰ পোৱালি, বহুত মৰমলগীয়া পোৱালি দুটা। হাই, এই চিকি চিকি, এটা ব্লেক আছে, এটা হোৱাইট আছে। ব্লেক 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 ব্লেক, এটা ব্লেক এটা হোৱাইট। হেল্ল' ব্ৰো, হেল্ল' গম পাই মোৰ ব্লগত আগতে দেখিছে। চেনেল মই লিংকটো ডেস্ক্ৰিপশ্যনত দি দিম, সাবস্ক্রাইব কৰি ল'ব, সাপোর্ট কৰিব দুইটাকে। তো এতিয়া আমি দুইটাই একেলগে ব্লগ বনাই আছো, যিহেতু সেইকাৰণে ভাবিছো যে দাদাজনক দুজনতে এবাৰ এবাৰকে সুধি লাভ নাই। তো আমি দুইটাই মিলি পেলাই এবাৰে সুধিম আৰু। তো এতিয়া ই সুধিব, তো মই আপোনালোকে শুনি ল'ব, আপোনালোকে জানি ল'ব, মই নুসুধো আৰু। এতিয়া দাদাজনৰ লগত কথা পাতোঁ। দাদা আহি পাইছে। নমস্কাৰ, মোৰ নাম আবুৱাল মাজিকালে অসমত নাই প্ৰায় কম বুলি ব্যতিক্ৰমী এটা বস্তু মই হেৰি কৰিছোঁ, যিটোৰ পৰা মই লকডাউনৰ সময়তে বিশেষ কৰি ভাবিছিলোঁ এনেকুৱা এটা বস্তু কৰিলে যিটো বেকাৰ ল'ৰা যুৱক যুৱতীবিলাকে অনুভৱ কৰিব আৰু সিহঁতে চাকৰি নিযুক্তি নহ'ব, আত্মনিৰ্ভৰশীল হ'ব, এই মানুহে মই ষ্টাৰ্ট কৰিলোঁ। এই বেকাৰৰ অভূতপূৰ্ব সঁহাৰি পাইছোঁ আমাৰ জিলাখনত নিবনুৱা যুৱক যুৱতীসকলে, জিলাখনৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱক যুৱতীসকল আহি পেলাই আমাৰ যিবিলাক টেকন'লজি আমি বনাইছোঁ মাছৰ কম ঠাইত আমাৰ বটম ক্লিন ছিষ্টেমত বা ফাইভ ব্লক ছিষ্টেমত আমি মাছ পুহি আছোঁ, ৰাইট আছোঁ। এইটো যিটো এইটো অৰিজিনেল কেলকাতাৰ পৰা অনা হয়, অৰ্ডাৰ দিয়ে আমি এইবিলাক অৰ্ডাৰ দিয়ে থাকোঁ, আমি অৰ্ডাৰ দিওঁ। অষ্ট্ৰেলিয়া নহয় প্ৰজাতি আছে। আপোনালোকে মাছ পাই যাব বহুত প্ৰজাতিৰ, তাৰপিছত আপোনালোকে কুকুৰ পাব বহুতকেইটা প্ৰজাতিৰ, তাৰ উপৰি আপোনালোকে হাঁহ কুকুৰা যি আছে গোটেইখিনি পাব। আৰু কিছুমান বস্তু এট্ৰাকশ্যনৰ কাৰণে ৰাখিছে, যেনেকৈ আপোনাৰ এই ইমুটো, ইমু বাৰ্ড আৰু কেইটামান বস্তু গোটেইবোৰ বিকিবলৈ নহয়, কিন্তু এইবোৰ এট্ৰেকশ্যনৰ কাৰণে। আপোনালোকে যদি বস্তু ল'ব নোখোজে আপোনালোকে ইয়াত ভিজিট কৰিব পাৰে, কাৰণটো চাবলগীয়া বহুত নেদেখা বস্তু আছে। মই প্ৰথমবাৰ বহুত নেদেখা বস্তু দেখিছোঁ, যিবোৰ নাম শুনিছিলোঁ, কিতাপত পঢ়িছিলোঁ, সেনেকুৱা বহুত বস্তু মই ইয়াত দেখা পালোঁ। তো আপোনালোকে সেয়া চাব আহিব, আৰু চাব আহিলে নিশ্চয় ল'ব মন যাবই কিবা নহয় কিবা। আৰু খুবেই ধুনীয়াকৈ গোটেইখিনি বস্তু তেওঁলোকে ভালকৈ ৰাখিছে, গোটেইখিনি অৰ্গেনাইজ কৰিছে। তো আপোনালোকে নিশ্চয় আহক, ভিজিট কৰক, কিবা ভাল লাগিলে লওক। তো যদি ভিডিওটো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ, এণ্ড যদি চেনেলত প্ৰথম পাইছিলে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগতে নটিফিকেশ্যন বেলটো দবাই দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ' আপোনালোকে পাই থাকিব। আজি মই দেখা হৈছোঁ, লগ কম নেক্সট ব্লগত, বহুত সোনকালে কেলি দিন বাবে টেক কেয়াৰ, থিংক পজিটিভ, জানি গৈছোঁ লাগে ভিডিঅ'ত ফাইভ।